Pride's Entertainments Private Limited CMD Riniki Bhuiya Sharma today engaged in campaigning in the Dorong Udalguri Lok Sabha constituency. CMD Riniki Bhuiya Sharma campaigned for BJP candidate Dilip Saikia and attended several election meetings in a bid to reach out to the voters. The Pride's Entertainments Private Limited CMD attended election meetings in Baihata Sariales, Agbhola, Matia Pahar, Khudra Poloha and Agdola. Riniki Bhuiya Sharma was accompanied by Kamalpur MLA Digonto Kolita during the campaigning today. মই পলিটিশিয়ান নহয়, মই বেলেগ সমষ্টিলৈকে মই কেলৈ যাম? জালুকবাৰী সমষ্টি মোৰ নিজৰ ঘৰ হয়, ঘৰলৈ সদায় যাম। আৰু আজি 20 বছৰে আজি আপোনালোকৰ মাজত আহি আছোঁ আৰু ভৱিষ্যতেও আহি থাকিম। মই ইলেকশ্যন বুলিয়ে নহয়, এই সমষ্টিত প্ৰত্যেকজন মহিলা, প্ৰত্যেকজন পুৰুষ আমাৰ হাৰ্টত সদায় আছে, সদায় থাকিব। আৰু যিহেতু আমাৰ গোটেই জীৱনৰ যিটো পৰিক্ৰমা, এম এল এৰ পৰা আৰম্ভ কৰি যিটো যাত্ৰা মুখ্যমন্ত্ৰীলৈকে, এইটো জালুকবাৰীৰ সমষ্টিৰ আশীৰ্বাদ নহ'লে আমি কেতিয়াও আগবাঢ়িব নোৱাৰোঁ। আৰু তাৰ কাৰণে আমি সদায় আপোনালোকৰ ওচৰত ঋণী আৰু আমি সদায় চিৰকৃতজ্ঞ। আৰু আজিও আপোনালোকে ইমান বৰষুণ নেওচি, অলপ আগতে বৰষুণ দি আহিছিলে, তথাপিও যে ইমান সময়লৈকে ৰখি আছে, এইটোৱে প্ৰমাণ যে আপোনালোকে আপোনালোকৰ বিধায়কক কিমান বিশ্বাস আৰু কিমান মৰম কৰে। আৰু সেই মৰমে আমাক সকলো আপোনালোকলৈ আৰু বেছি ঋণী কৰি গৈ আছে। আৰু ভৱিষ্যতেও আমাৰ দৰ্জা সদায় খোলা আছিলে, সদায় থাকিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি থকা আবেগ, ভালপোৱা এই জালুকবাৰীক এইটো প্ৰমাণ কৰিলে। ইমান বৰষুণতো নেওচিও আজি এই নিৰ্বাচনী সভাত আমি নিজেও উপস্থিত আছোঁ। আমাৰ লগত আছে ৰিণিকি ভূঞা শৰ্মা ডাঙৰীয়ানিজ, নিউজ লাইফৰ CMD। আৰু আমি জানো যে এই পৰিয়ালটোক একেবাৰে জালুকবাৰীৰ ৰাইজে নিজৰ ঘৰৰ ল'ৰা ছোৱালী, ভাই ককাইৰ দৰে ৰাখিছে। আৰু এই জালুকবাৰীৰ পৰাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজনৈতিকভাৱে পৰিচিত হৈছে, এই পৰিয়ালটো পৰিচিত হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সংকল্প লৈছে যে নতুন অসম গঢ়াৰ, তাৰেই এক উদাহৰণ হিচাপে এই আমাৰ কমলপুৰ সমষ্টি জালুকবাৰীৰ এটা অংশ। আমি সকলোলৈ অহা 26 তাৰিখত সকলোকে ৰাতিপুৱাই ভোট প্ৰদান কৰিবলৈ বিনম্ৰতাৰে আহ্বান জনাইছোঁ।